সঁচাকৈ চুমি বৰাৰ বুকুত লাগিল নেকি জুই বৰ্তমান চুমি বৰা কত সন্ধানহীন ট্ৰেডিং স্কেমাৰ বিশাল ফুকন আৰু চুমি বৰাৰ মাজত কি ধৰণৰ সম্পৰ্ক গঢ়ি উঠিছিল বৰ্তমান চৰ্চাত চলি থকা ঘটনাটো জানিবৰ বাবে আমি ফ্লেছবেকলৈ যাওঁ বলক প্ৰথম কথা হ'ল চুমি বৰা কোন তেওঁ হৈছে এজনী নৃত্য প্ৰতিৰক্ষী আৰু কোৰিঅ'গ্ৰাফাৰ ঘৰ হৈছে তেওঁৰ ডিব্ৰুগড়ত তেওঁ আজিৰ পৰা দুই বছৰ আগত ডান্স স্কুল এখনত তেওঁ পোন্ধৰ হাজাৰ দৰমহাত ডান্স শিকাইছিলে কিন্তু দুই বছৰ পিছত সেই চুমি বৰাই উদয়পুৰৰ ফাইভ ষ্টাৰ ৰিজৰ্টত তেওঁ নিজৰ বিয়া সম্পন্ন কৰিছিলে আৰু এই বিয়াখনে গোটেই ৰাজ্যত হৈ চৈ সৃষ্টি কৰিছিলে শুনিব পৰা মতে এই বিয়াখনত পাঁচ কোটিতকৈও অধিক টকা খৰচ হৈছিলে আৰু উদয়পুৰৰ সেই ফাইভ ষ্টাৰ হোটেলৰ ৰুমৰ ভাড়া পঞ্চাছ হাজাৰ টকাৰ পৰা ডেৰ লাখ টকা পৰ্যন্ত আছিলে আৰু তিনি ৰাতি তাত সংগীত অনুষ্ঠানৰ পৰা বিয়াৰ সকলো অনুষ্ঠান জাক জমকতাৰে সম্পন্ন কৰা হৈছিলে এতিয়া আপোনালোকে ভাবকচোন চুমি বৰা আৰু তাৰ্কিক বৰাৰ এই বিয়াখন ধুমধামেৰে ইমান কৰকাৰে পাতিবলৈ ইমানখিনি টকা ক'ত পালে এতিয়া কথা হ'ল এই বিয়াৰ সকলোখিনি খৰচ বিশাল ফুকনে বহন কৰিছিল আচল কথা হ'ল চুমিৰ জৰিয়তে বিভিন্ন ব্যৱসায়ী বহু চিনেমা জগতৰ অভিনেতা আৰু মঞ্চ জগতৰ বহু প্ৰযোজক আৰু অভিনেতাও তেওঁৰ জালত পৰিছিল এই সমগ্ৰ ঘটনা আৰক্ষী প্ৰশাসনে অনুসন্ধান কৰি আছে বৰ্তমান গ্ৰেপ্তাৰ হোৱা বিশাল ফুকনৰ দ্বাৰাই আৰক্ষী প্ৰশাসনে সোধ পোছৰ দ্বাৰাই জানিবলৈ পাইছে যে তেওঁ চুমি বৰাৰ লগত সু সম্পৰ্ক আছে বুলি জানিবলৈ দিছে এতিয়া বিশাল ফুকনৰ কথালৈ যদি আহোঁ তেওঁ অনলাইন ট্ৰেডিঙৰ জৰিয়তে বৃহৎ ব্যৱসায় আৰম্ভ কৰিছিলে বিশাল ফুকনে গ্ৰাহকৰ পৰা লোৱা ধন তেওঁ ছয় মাহত ত্ৰিছ পাৰ্চেণ্ট কৰি ঘূৰাই দিছিলে আৰু এই বৃহৎ ব্যৱসায়টোৰ এজেণ্ট আছিল চুমি বৰা আৰু চুমি বৰাৰ জৰিয়তে ডিব্ৰুগড়ৰ বহু নামী দামী ডক্তৰে ইয়াত ধন বিনিয়োগ কৰিছিল আৰু যাৰ বাবে চুমিৰ বিয়াৰ সমস্ত ধন বিশাল ফুকনে বহন কৰিছিলে যদি এই বিয়াৰ সমস্ত খৰচখিনি বিশাল ফুকনে হয়তো হাতত নল'লেহেঁতেন তেন্তে চুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাই হয়তো বিয়াখন কৰৰ টকা খৰচ কৰি ধুম ধামেৰে পাতিব নোৱাৰিলেহেঁতেন আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে মই কি ক'বলৈ বিচাৰিছোঁ গতিকে ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ শেষলৈ চুমি বৰা আৰু তাৰ্কিক বৰাক অতি শীঘ্ৰেই যাতে আৰক্ষী প্ৰশাসনে গ্ৰেপ্তাৰ কৰিবলৈ সফল হয় তাৰে আশা ৰাখিলোঁ আৰু দুখী উচিত শাস্তি পোৱাটো বিচাৰোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে আপোনালোকে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু তলত কমেণ্ট ছেকশ্যনত আপোনালোকৰ মন্তব্য আগবঢ়াব আজিলৈ ভিডিঅ'টো ইমানেই धन्यवाद तो